নমস্কাৰ প্ৰথমতে সকলোকে জ্ঞান দীপিকালৈ স্বাগতম জনাইছোঁ আজি মই লৈ আহিছোঁ এছাম জিকেৰ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমত হ'ব লগা সকলো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে এই ভিডিঅ'টো সহায়ক হ'ব আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিবলৈ কাষতে থকা বেলাইকণটো প্ৰেছ কৰিবলৈ নাপাহৰিব বলক তেন্তে বেছি পলম নকৰাকৈ আজি মই ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হৈছে এছিয়াৰ প্ৰথমটো তেল সদনাগৰ ক'ত প্ৰতিষ্ঠা কৰা হৈছিল উত্তৰটো হৈছে ডিগবৈ এছিয়াৰ প্ৰথমটো তেল সদনাগৰ ডিগবৈত ঊনৈছশ এক চনত প্ৰতিষ্ঠা কৰা হৈছিল দুই নম্বৰ প্ৰশ্নটো হৈছে অসম এছ'চিয়েচন কেতিয়া গঠন কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ তিনি ঊনৈছশ তিনি চনত অসম এছ'চিয়েচন গঠন কৰা হৈছিল তিনি নম্বৰ প্ৰশ্নটো হৈছে অসম এছ'চিয়েচনৰ প্ৰথম সম্পাদক কোন আছিল উত্তৰটো হৈছে মানিকচন্দ্ৰ বৰুৱা অসম এছ'চিয়েচনৰ প্ৰথম সম্পাদক আছিল মানিকচন্দ্ৰ বৰুৱা চাৰি নম্বৰ প্ৰশ্নটো হৈছে ঊনৈছশ পাঁচ চনৰ স্বদেশী আন্দোলনত ভাগ লোৱা অসমীয়া ব্যক্তিজন কোন আছিল উত্তৰটো হৈছে অম্বিকাগিৰি ৰায়চৌধুৰী ঊনৈছশ পাঁচ চনত হোৱা স্বদেশী আন্দোলনত অসমৰ পৰা ভাগ লৈছিল অম্বিকাগিৰি ৰায়চৌধুৰীয়ে পাঁচ নম্বৰ প্ৰশ্নটো হৈছে অসমত কোনে মুছলিম লীগ গঠন কৰিছিল উত্তৰটো হৈছে আব্দুল মেতিন চৌধুৰী অসমত আব্দুল মেটিন চৌধুৰীয়ে মুছলিম লীগ গঠন কৰিছিল ছয় নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া আলোচনী বাহি কিমান চনত প্ৰকাশ পাইছিল উত্তৰটো হৈছে ঊনৈছশ ন ঊনৈছশ ন চনত বাহি আলোচনীখন প্ৰকাশ পাইছিল আৰু সম্পাদক আছিল লক্ষ্মীনাথ বেজবৰুৱা সাত নম্বৰ প্ৰশ্নটো হৈছে অসম বন্ধু আলোচনীখন কেতিয়া প্ৰকাশ পাইছিল উত্তৰটো হৈছে ঊনৈছশ দহ ঊনৈছশ দহ চনত অসম বন্ধু আলোচনীখন প্ৰকাশ পাইছিল আঠ নম্বৰ প্ৰশ্নটো হৈছে যোৰহাটৰ টকলাইত কেতিয়া চাহ গৱেষণা কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ এঘাৰ ঊনৈছশ এঘাৰ চনত যোৰহাটৰ টকলাইত চাহ গৱেষণা কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হৈছিল ন নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া সাহিত্যৰ প্ৰথম বুৰঞ্জীখনৰ নাম কি উত্তৰটো হৈছে অসমীয়া সাহিত্যৰ বুৰঞ্জী অসমীয়া সাহিত্যৰ প্ৰথম বুৰঞ্জীখন হৈছে অসমীয়া সাহিত্যৰ বুৰঞ্জী ৰচনা কৰিছিল দেৱেন্দ্ৰনাথ বেজবৰুৱা দহ নম্বৰ প্ৰশ্নটো হৈছে অসম ছাত্ৰ সন্মিলনী কেতিয়া গঠন কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ ষোল্ল ঊনৈছশ ষোল্ল চনত অসম ছাত্ৰ সন্মিলনী গঠন কৰা হৈছিল এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ সকলোতকৈ অধিক প্ৰাকৃতিক গেছ উৎপাদন কৰা ৰাজ্য কোনখন উত্তৰটো হৈছে অসম ভাৰতৰ সকলোতকৈ অধিক প্ৰাকৃতিক গেছ উৎপাদন কৰা ৰাজ্যখন হৈছে অসম বাৰ নম্বৰ প্ৰশ্নটো হৈছে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল উত্তৰটো হৈছে শিৱসাগৰ অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ঊনৈছশ সোতৰ চনত শিৱসাগৰত অনুষ্ঠিত হৈছিল তেৰ নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া ছনেদ পুথি কোনখন উত্তৰটো হৈছে মালচ মালচ হৈছে প্ৰথম অসমীয়া চণেত পুথি চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া সাহিত্যত প্ৰথম শ্বনেট পুথি কোনে ৰচনা কৰিছিল উত্তৰটো হৈছে হিতেশ্বৰ বৰবৰুৱা অসমীয়া সাহিত্যত প্ৰথম চণেট পুথি ৰচনা কৰিছিল হিতেশ্বৰ বৰবৰুৱা আৰু পুথিখনৰ নাম আছিল মালচ পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া সাহিত্যৰ প্ৰথম চণেত কবিতা কোনটো উত্তৰটো হৈছে প্ৰিয়তমাৰ চিঠি অসমীয়া সাহিত্যৰ প্ৰথম চণেত কবিতাটো হৈছে প্ৰিয়তমাৰ চিঠি ৰচনা কৰিছিল হেমচন্দ্ৰ গোস্বামীয়ে ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে মহাত্মা গান্ধী কেতিয়া প্ৰথম অসমলৈ আহিছিল উত্তৰটো হৈছে ঊনৈছশ একৈছ মহাত্মা গান্ধীয়ে প্ৰথম অসমলৈ আহিছিল ঊনৈছশ একৈছ চনত সোতৰ নম্বৰ প্ৰশ্নটো হৈছে একচল্লিছতম ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল উত্তৰটো হৈছে পাণ্ডু গুৱাহাটীৰ পাণ্ডুত অনুষ্ঠিত হৈছিল একচল্লিছতম ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশন অনুষ্ঠিত হৈছিল পাণ্ডুত ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম কি উত্তৰটো হৈছে খৰজ্যোতি প্ৰথম অসমীয়া মহিলা আলোচনীখন হৈছে খৰজ্যোতি আৰু প্ৰকাশ পাইছিল ঊনৈছশ সাতাইছ চনত ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে নলিনীবালা দেৱীৰ প্ৰথম কবিতাপুথি কোনখন উত্তৰটো হৈছে সন্ধিয়াৰ সুৰ নলিনীবালা দেৱীৰ প্ৰথম কবিতা পুথিখন হৈছে সন্ধিয়াৰ সুৰ বিছ নম্বৰ প্ৰশ্নটো হৈছে মহাত্মা গান্ধীৰ লগত দাণ্ডি যাত্ৰাত অংশগ্ৰহণ কৰা অসমীয়া ব্যক্তিজন কোন আছিল উত্তৰটো হৈছে লীলাধৰ বৰুৱা মহাত্মা গান্ধীৰ লগত দাণ্ডি যাত্ৰাত অংশগ্ৰহণ কৰা অসমীয়া ব্যক্তিজন আছিল লীলাধৰ বৰুৱা একৈছ নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া বোলছবি জয়মতী কিমান চনত নিৰ্মাণ কৰা হৈছিল নিশ্চয় আমি সকলোৱে জানো এই প্ৰশ্নৰ উত্তৰটো উত্তৰটো হৈছে ঊনৈছশ পঁয়ত্ৰিছ ঊনৈছশ পঁয়ত্ৰিছ চনত প্ৰথম অসমীয়া বলছবি জয়মতী জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে নিৰ্মাণ কৰি উলিয়াইছিল নেক্সট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম দৈনিক ইংৰাজী বাতৰি কাকত কোনখন উত্তৰটো হৈছে আছাম ট্ৰিবিউন অসমৰ প্ৰথম দৈনিক ইংৰাজী বাতৰিকাকতখন হৈছে আছাম ট্ৰিবিউন নেক্সট কুৱেশ্যনটোত আছে দ্বিতীয় অসমীয়া বলছবি কোনখন উত্তৰটো হৈছে ইন্দ্ৰমালতী দ্বিতীয় অসমীয়া বোলছবিখন হৈছে ইন্দ্ৰমালতী আৰু নিৰ্মাণ কৰিছিল ডক্টৰ ভূপেন হাজৰিকাদেৱে চৌব্বিছ নম্বৰ প্ৰশ্নটো হৈছে বিষ্ণুপ্ৰসাদ ৰাভাক কোনে কলাগুৰু উপাধি প্ৰদান কৰিছিল উত্তৰটো হৈছে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ বিষ্ণুপ্ৰসাদ ৰাভাক কলাগুৰু কলাগুৰু উপাধিটো প্ৰদান কৰিছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে পঁচিছ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল উত্তৰটো হৈছে গোপীনাথ বৰদলৈ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ ছাব্বিছ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল উত্তৰটো হৈছে ছাৰ আকবৰ হাইদৰী অসমৰ প্ৰথম ৰাজ্যপাল আছিল ছাৰ আকবৰ হাইদৰী আৰু যদি সোধা হয় প্ৰথম অসমীয়া ৰাজ্যপাল কোন আছিল তেতিয়া হ'ব বিষ্ণুৰাম মেধি সাতাইছ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম চিকিৎসা মহাবিদ্যালয় ক'ত স্থাপন কৰা হৈছিল উত্তৰটো হৈছে ডিব্ৰুগড় অসমৰ প্ৰথম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়ত স্থাপন কৰা হৈছিল আঠাইছ নম্বৰ প্ৰশ্নটো হৈছে গুৱাহাটী বিশ্ববিদ্যালয় কিমান চনত স্থাপন কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ আঠচল্লিছ ঊনৈছশ আঠচল্লিছ চনত গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল ঊনত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে গুৱাহাটী উচ্চ ন্যায়ালয় কিমান চনত স্থাপন কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ আঠচল্লিছ গুৱাহাটী বিশ্ববিদ্যালয় আৰু গুৱাহাটী উচ্চ ন্যায়ালয় একেটা চনতে স্থাপন কৰা হৈছিল মনত ৰাখিব ত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে বড়ো সাহিত্য সভা কেতিয়া গঠন কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ বাৱন্ন বড়ো সাহিত্য সভা ঊনৈছশ বানচনত গঠন কৰা হৈছিল একত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে ৰাষ্ট্ৰপতি পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰ কোনখন উত্তৰটো হৈছে পিয়লি ফুকন ৰাষ্ট্ৰপতি পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰখন হৈছে পিয়লি ফুকন বত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া ভাষা কেতিয়া অসমৰ ৰাজ্যিক ভাষা হিচাপে ঘোষণা কৰা হৈছিল উত্তৰটো হ'ব ঊনৈছশ এষষ্ঠি ঊনৈছশ এষষ্ঠি চনত অসমীয়া ভাষা অসমৰ ৰাজ্যিক ভাষা হিচাপে ঘোষণা কৰা হৈছিল নেক্সট কুৱেশ্যনটোত আছে শৰাইঘাট দলং কেতিয়া নিৰ্মাণ কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ বাষষ্ঠি ঊনৈছশ বাষষ্ঠি চনত শৰাইঘাট দলং নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যনটোত আছে অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰখন কি আছিল উত্তৰটো হৈছে নটৰাজ অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰখন আছিল নটৰাজ পঁয়ত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয় কেতিয়া নিৰ্মাণ কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ পয়ষষ্ঠি ঊনৈছশ পঁয়ষষ্ঠি চনত ডিব্ৰুগড় বিশ্ববিদ্যালয় নিৰ্মাণ কৰা হৈছিল ছয়ত্ৰিছ নম্বৰ প্ৰশ্নটোত আছে কেতিয়া অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ বাসত্তৰ ঊনৈছশ বাসত্তৰ চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল নেক্সট কুৱেশ্যনটোত আছে মানস ৰাষ্ট্ৰীয় উদ্যানত কেতিয়া ব্যাঘ্ৰ প্ৰকল্প ব্যাঘ্ৰ প্ৰকল্প আৰম্ভ কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ তেসত্তৰ মানস ৰাষ্ট্ৰীয় উদ্যানত ঊনৈছশ তেসত্তৰ চনত ব্যাঘ্ৰ প্ৰকল্প আৰম্ভ কৰা হৈছিল নেক্সট কুৱেশ্যনটোত আছে কাজিৰঙা কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ চৌসত্তৰ ঊনৈছশ চৌসত্তৰ চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল নেক্সট কুৱেশ্যনটোত আছে কিমান চনত অসমত প্ৰথম ৰাষ্ট্ৰপতি শাসন চলিছিল উত্তৰটো হ'ব ঊনৈছশ ঊনাশী চনত ঊনৈছশ ঊনাশী চনত প্ৰথম অসমত ৰাষ্ট্ৰপতি সেখন চলিছিল চল্লিছ নম্বৰ প্ৰশ্নটো হৈছে অৰ্থাৎ আজি শেষৰ প্ৰশ্নটো অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল উত্তৰটো হৈছে ছয়দা আনোৱাৰা তাইমোৰ অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী আছিল ছয়দা আনোৱাৰা তাইমোৰ মামণি ৰয়চম গোস্বামীয়ে কোনখন উপন্যাসৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল উত্তৰটো হ'ব মামৰে ধৰা তৰোৱাল মামৰে ধৰা তৰোৱাল এইখন উপন্যাসৰ বাবে মামণি ৰয়চম গোস্বামীয়ে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটোত আছে অসম চুক্তি কেতিয়া স্বাক্ষৰিত কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ পঁচাশী অসম চুক্তি ঊনৈছশ পঁচাশী চনত পোন্ধৰ আগষ্ট তাৰিখে স্বাক্ষৰিত কৰা হৈছিল তিয়াল্লিছ নম্বৰ প্ৰশ্নটো হৈছে মানস কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল উত্তৰটো হৈছে ঊনৈছশ নব্বৈ মানস ঊনৈছশ নব্বৈ চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল নেক্সট কুৱেশ্যনটোত আছে অসমীয়া সাহিত্যৰ সৰ্বোচ্চ সন্মান কি উত্তৰটো হৈছে অসম উপত্যকা সাহিত্য বঁটা অসমীয়া সাহিত্যৰ সৰ্বোচ্চ সন্মান হৈছে অসম উপত্যকা সাহিত্য বঁটা আৰু এই বঁটাটো প্ৰথম লাভ কৰিছিল ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াই পিছৰ প্ৰশ্নটোত আছে ডক্টৰ ভূপেন হাজৰিকাই কিমান চনত দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল উত্তৰটো হৈছে ঊনৈছশ বিৰান্নব্বৈ ডক্টৰ ভূপেন হাজৰিকাই ঊনৈছশ বিৰান্নব্বৈ চনত দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল পিছৰ প্ৰশ্নটোত আছে বি টি চি কেতিয়া গঠন কৰা হৈছিল অৰ্থাৎ বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল কেতিয়া গঠন কৰা হৈছিল উত্তৰটো হৈছে দুহেজাৰ দুই বি টি চি দুহেজাৰ দুই চনত গঠন কৰা হৈছিল কোনখন পৰ্বত পাৰ হৈ চুকাফাই অসমত প্ৰৱেশ কৰিছিল উত্তৰটো হৈছে পাটকাই পাটকাই পৰ্বত পাৰ হৈ চুকাফাই অসমত প্ৰৱেশ কৰিছিল নেক্সট কুৱেশ্যনটোত আছে বামুণী কোঁৱৰ বুলি কোনজন আহোম ৰজাক জনা যায় উত্তৰটো হৈছে চোনাংভাগ চুনাংভাগ বামুণী কোঁৱৰ বুলি জনা যায় নেক্সট কুৱেশ্যনটোত আছে তলাতল ঘৰ কোনে নিৰ্মাণ কৰিছিল উত্তৰটো হৈছে ৰাজেশ্বৰ সিংহ তলাতল ঘৰ ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰিছিল পঞ্চাছ নম্বৰ প্ৰশ্নটোত আছে জয়সাগৰ পুখুৰীক কোনে খন্দাইছিল উত্তৰটো হৈছে ৰুদ্ৰসিংহ জয়সাগৰ পুখুৰী ৰুদ্ৰসিংহই খন্দাইছিল নেক্সট কুৱেশ্যনটোত আছে শিলাৰায়ৰ প্ৰকৃত নাম কি আছিল উত্তৰটো হৈছে শুক্লধ্বজ সিংহ শিলাৰায়ৰ প্ৰকৃত নামটো আছিল শুক্লধ্বজ সিংহ নেক্সট কুৱেশ্যনটোত আছে অসম চুক্তি অনুসৰি অসমত কোনটো তেল সধানগৰ স্থাপন কৰা হৈছিল উত্তৰটো আছে নুমলীগড় তেল সধানগৰ অসম চুক্তি অনুসৰি অসমত নুমলীগড় তেল সধানগৰ স্থাপন কৰা হৈছিল নেক্সট কুৱেশ্যনটোত আছে অসমৰ আটাইতকৈ ডাঙৰ জিলা কোনখন উত্তৰটো আছে কাৰ্বি আংলং অসমৰ আটাইতকৈ ডাঙৰ জিলাখন হৈছে কাৰ্বি আংলং নেক্সট কুৱেশ্যনটোত আছে ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ ডাঙৰ উপনদী কোনখন উত্তৰটো হৈছে সোৱণশিৰি ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ ডাঙৰ উপনদীখন হৈছে সোৱণশিৰি নেক্সট কুৱেশ্যনটোত আছে ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰৰ আটাইতকৈ ডাঙৰ উপনদী কোনখন উত্তৰটো হৈছে কপিলি ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰৰ আটাইতকৈ ডাঙৰ উপনদীখন হৈছে কপিলি নেক্সট কুৱেশ্যনটোত আছে অসমত মুঠ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কিমানখন আছে উত্তৰটো হৈছে দুখন আৰু সেই দুখন হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু মানস ৰাষ্ট্ৰীয় উদ্যান নেক্সট কুৱেশ্যনটোত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক কেতিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া হৈছিল উত্তৰটো হৈছে ঊনৈছশ পঁচাশী ঊনৈছশ পঁচাশী চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া হৈছিল নেক্সট কুৱেশ্যনটোত আছে অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান কোনখন উত্তৰটো হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখন হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পিছৰ প্ৰশ্নটো হৈছে অসমৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যান কোনখন উত্তৰটো হৈছে মানাস ৰাষ্ট্ৰীয় উদ্যান অসমৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখন হৈছে মানাস ৰাষ্ট্ৰীয় উদ্যান শেষৰ প্ৰশ্নটোত আছে মোগলে মুঠ কিমানবাৰ অসম আক্ৰমণ কৰিছিল উত্তৰটো হ'ব সোতৰবাৰ মোগলে মুঠ সোতৰবাৰ অসম আক্ৰমণ কৰিছিল বৰ্মন বংশৰ প্ৰতিষ্ঠাপক কোন উত্তৰটো হৈছে পুষ্যবৰ্মন বৰ্মন বংশৰ প্ৰতিষ্ঠাপক আছিল পুষ্য বৰ্মন নেক্সট কুৱেশ্যনটোত আছে কোনজন বৰ্মন ৰজাই মহাৰাজা ধীৰাজ উপাধি গ্ৰহণ কৰিছিল উত্তৰটো হৈছে পুষ্য বৰ্মন পুষ্যবৰ্মানে মহাৰাজা ধীৰাজ উপাধি গ্ৰহণ কৰিছিল পিছৰ প্ৰশ্নটো হৈছে অষ্টমে যজ্ঞ কৰা কামৰূপৰ প্ৰথম ৰজা কোন আছিল উত্তৰটো হৈছে মহেন্দ্ৰ বৰ্মন অষ্টমেদ যজ্ঞ কৰা কামৰূপৰ প্ৰথম ৰজা আছিল মহেন্দ্ৰ বৰ্মন পিছৰ প্ৰশ্নটো হৈছে কোনজন ৰজাক কুমাৰ ৰজা বুলি জনা যায় উত্তৰটো হৈছে ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মনক কুমাৰ ৰজা বুলি জনা যায় ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা কোন আছিল উত্তৰটো হৈছে হৰ্ষবৰ্ধন ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা আছিল হৰ্ষবৰ্ধন পিছৰ প্ৰশ্নটোত আছে শালস্তম্ভ বংশৰ প্ৰথম ৰজা কোন আছিল উত্তৰটো হৈছে অৱন্তী বৰ্মন শালস্তম্ভ বংশৰ প্ৰথম ৰজা আছিল অৱন্তী বৰ্মন পাল বংশৰ প্ৰতিষ্ঠাপক কোন আছিল উত্তৰটো হৈছে ব্ৰহ্মপালা পাল বংশৰ প্ৰতিষ্ঠাপক আছিল ব্ৰহ্মপালা নেক্সট কুৱেশ্যনটোত আছে পাল বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল উত্তৰটো হৈছে জয়াপালা পাল বংশৰ শ্ৰেষ্ঠ ৰজা আছিল জয়াপালা নেক্সট কুৱেশ্যনটো হৈছে চুতীয়া বংশৰ প্ৰতিষ্ঠাপক কোন আছিল উত্তৰটো হৈছে বীৰপাল চুতীয়া বংশৰ প্ৰতিষ্ঠাপক আছিল বীৰপাল নেক্সট কুৱেশ্যনটোত আছে চুতীয়াসকলৰ ৰাজধানী কোন আছিল উত্তৰটো হৈছে শদিয়া চুতীয়াসকলৰ ৰাজধানী আছিল শদিয়াত নেক্সট কুৱেশ্যনটোত আছে কোচ ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল উত্তৰটো হৈছে বিশ্বসিংহ কোচ ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিল বিশ্বসিংহ নেক্সট কুৱেশ্যনটোত আছে বিশ্বসিঙৰ পিতৃ কোন আছিল উত্তৰটো হৈছে হাৰিয়া মণ্ডল বিশ্বসিংহৰ পিতৃ আছিল হাৰিয়া মণ্ডল নেক্সট কুৱেশ্যনটোত আছে বিশ্বসিংহই ক'ত তেওঁৰ ৰাজধানী পাতিছিল উত্তৰটো হৈছে কোচবিহাৰ বিশ্বসিংহই তেওঁৰ ৰাজধানী কোচবিহাৰত পাতিছিল নেক্সট কুৱেশ্যনটোত আছে নৰনাৰায়ণৰ প্ৰকৃত নাম কি আছিল উত্তৰটো হৈছে মল্লদেৱ নৰনাৰায়ণৰ প্ৰকৃত নামটো আছিল মল্লদেৱ নেক্সট কুৱেশ্যনটোত আছে কোচসকলৰ শ্ৰেষ্ঠ ৰজা কোন আছিল উত্তৰটো হৈছে নৰনাৰায়ণ কোচসকলৰ শ্ৰেষ্ঠ ৰজা আছিল নৰনাৰায়ণ নেক্সট কুৱেশ্যনটোত আছে কছাৰীসকলৰ ৰাজ্য কোন আছিল উত্তৰটো হৈছে হিৰিম্বাপুৰ কছাৰীসকলৰ ৰাজ্য আছিল হিৰিম্বাপুৰত নেক্সট কুৱেশ্যনটোত আছে কছাৰীসকলৰ শেষ ৰজা কোন আছিল উত্তৰটো হৈছে গোবিন্দ চন্দ্ৰ কছাৰী কছাৰীসকলৰ শেষ ৰজা আছিল গোবিন্দ চন্দ্ৰ নেক্সট কুৱেশ্যনটো হৈছে জয়ন্তীসকলৰ ৰাজধানী ক'ত আছিল উত্তৰটো হৈছে জয়ন্তীপুৰ জয়ন্তীসকলৰ ৰাজধানী আছিল জয়ন্তীপুৰত নেক্সট কুৱেশ্যনটোত আছে কেতিয়া জয়ন্তীয়া ৰাজ্য ব্ৰিটিছ আসনৰ অধীনলৈ আহিছিল উত্তৰটো হৈছে চৈধ্যশ পঁয়ত্ৰিছ জয়ন্তীয়া ৰাজ্য ব্ৰিটিছ আসনৰ অধীনলৈ আহিছিল চৈধ্যশ পঁয়ত্ৰিছ চনত শেষৰ প্ৰশ্নটো হৈছে জয়ন্তীয়সকলৰ শেষ ৰজা কোন আছিল উত্তৰটো হৈছে বিজয় নাৰায়ণ জয়ন্তীসকলৰ শেষ ৰজা আছিল বিজয় নাৰায়ণ কোনজন ৰজাই কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰিছিল উত্তৰটো হৈছে নৰনাৰায়ণ নৰনাৰায়ণে কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যনটোত আছে আহোমৰ শেষ ৰজা কোন আছিল উত্তৰটো হৈছে পুৰন্দৰ সিংহ আহোমসকলৰ শেষ ৰজা আছিল পুৰন্দৰ সিংহ আৰু প্ৰথম ৰজা আছিল চাওলুং চুকাফা নেক্সট কুৱেশ্যনটোত আছে অসম দিৱস কেতিয়া পালন কৰা হয় উত্তৰটো হৈছে দুই ডিচেম্বৰ অসম দিৱস দুই ডিচেম্বৰ তাৰিখে পালন কৰা হয় নেক্সট কুৱেশ্যনটোত আছে চুকাফাই সৃষ্টি কৰা পদ দুটা কি কি উত্তৰটো হৈছে বুঢ়াগোঁসাই আৰু বৰগোঁসাই চুকাফাই সৃষ্টি কৰা পদ দুটা হৈছে বুঢ়াগোঁসাই আৰু বৰগোঁসাই দিহেঙাৰ ৰজা বুলি কোনজন আহোম ৰজাক জনা যায় উত্তৰটো হৈছে চুহুংমুং দিহিঙীয়া ৰজা বুলি চুহুংমুঙক জনা যায় নেক্সট কুৱেশ্যনটোত আছে গড়গঞা ৰজা বুলি কোনজন আহোম ৰজাক জনা যায় উত্তৰটো হৈছে চুকলাংমুং গড়গঞা ৰজা বুলি চুকলাংমুঙক জনা যায় পিছৰ প্ৰশ্নটো হৈছে কোনজন আহোম ৰজাৰ দিনত প্ৰথম পাইপ প্ৰথা চলিছিল উত্তৰটো হৈছে প্ৰতাপ সিংহ প্ৰতাপ সিংহৰ দিনত প্ৰথম পাইপ প্ৰথা চলিছিল নেক্সট কুৱেশ্যনটো হৈছে আহোমসকলৰ প্ৰথম বৰবৰুৱা কোন আছিল উত্তৰটো হৈছে বমাই তামুলী বৰবৰুৱা নেক্সট কুৱেশ্যনটো হৈছে ভগনীয়া ৰজা বুলি কোনজন আহোম ৰজাক জনা যায় উত্তৰটো হৈছে যোৱা ধিঙ যোৱা ধজ সিঙক ভগনীয়া ৰজা বুলি জনা যায় আৰু তেখেতৰ আহোম নামটো হৈছে চুতামলা নেক্সট কুৱেশ্যনটো হৈছে কিমান চনত শৰাইঘাটৰ যুদ্ধ হৈছিল উত্তৰটো হৈছে ষোল্লশ এসত্তৰ ষোল্লশ এসত্তৰ চনত শৰাইঘাটৰ যুদ্ধ হৈছিল নেক্সট কুৱেশ্যনটো হৈছে কোনজন আহোম ৰজাৰ দিনত শৰাইঘাটৰ যুদ্ধ হৈছিল উত্তৰটো হৈছে উদায়দিত্য সিংহ উদায়দিত্য সিংহৰ ৰাজত্ব কালত শৰাইঘাটৰ যুদ্ধ হৈছিল নেক্সট কুৱেশ্যনটো হৈছে ৰংঘৰ কোনে সজাইছিল উত্তৰটো হৈছে প্ৰমাত সিংহ ৰংঘৰ প্ৰমাত সিঙই সজাইছিল নেক্সট কুৱেশ্যনটোত আছে কাৰেংঘৰ আৰু তলাতল ঘৰ কোনে বনাইছিল উত্তৰটো হৈছে ৰাজেশ্বৰ সিংহ কাৰেংঘৰ আৰু তলাতল ঘৰ ৰাজেশ্বৰ সিংহই বনাইছিল নেক্সট কুৱেশ্যনটো হৈছে কোনজন আহোম স্বৰ্গদেউৰ দিনত মামৰীয়া বিদ্ৰোহ আৰম্ভ হৈছিল উত্তৰটো হৈছে লক্ষ্মীসিংহ লক্ষ্মীসিঙৰ দিনত মামৰীয়া বিদ্ৰোহৰ আৰম্ভ হৈছিল কোনজন আহোম স্বৰ্গদেউৰ দিনত ময়ামৰীয়া বিদ্ৰোহৰ সামৰণি পৰিছিল উত্তৰটো হৈছে কমলেশ্বৰ সিংহ কমলেশ্বৰ সিঙৰ ৰাজত্ব কালত মমৰীয়া বিদ্ৰোহৰ সামৰণি পৰিছিল আৰম্ভণি হৈছিল লক্ষ্মী সিঙৰ দিনত কোনজন আহোম ৰজাই বদন চন্দ্ৰক বৰফুকান হিচাপে নিযুক্তি দিছিল উত্তৰটো হৈছে চন্দ্ৰকান্ত সিংহ নেক্সট কুৱেশ্যনটোত আছে মাজুলী চুক্তি কেতিয়া স্বাক্ষৰিত কৰা হৈছিল উত্তৰটো হৈছে পোন্ধৰশ তেষষ্ঠি মাজুলী চুক্তি পোন্ধৰশ তেষষ্ঠি চনত স্বাক্ষৰিত কৰা হৈছিল নেক্সট কুৱেশ্যনটো হৈছে ধৰ আলি কোনে বন্ধাইছিল উত্তৰটো হৈছে গদাধৰ সিংহ ধদৰ আলী গদাধন সিংহই বন্ধাইছিল নেক্সট কুৱেশ্যনটো হৈছে সতীহাদিনী কোনটো ৰাজবংশৰ শেষৰগৰাকী ৰাণী আছিল উত্তৰটো হৈছে চুতীয়া সতীহাদিনী চুতীয়া বংশৰ শেষৰগৰাকী ৰাণী আছিল শেষৰ প্ৰশ্নটো হৈছে আহোম আৰু মোগলৰ শেষৰ যুদ্ধ কোনখন উত্তৰটো হৈছে ইতাখলী আহোম আৰু মোগলৰ শেষৰ যুদ্ধখন হৈছে ইতাখলী আৰু আহোম আৰু মোগলৰ প্ৰথম যুদ্ধখন হৈছে ভৰালী গতিকে আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিল ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদ